ওয়েলকাম বেক টু নঞ্জ্যোতিষ ব্লগ। আপোনালোকে ক'ব পাৰিব না যে বিএড গুৱাহাটী ইউনিভাৰ্চিটি যিটো বিএড এণ্ট্ৰেঞ্চ হৈছিল, যে এণ্ট্ৰেঞ্চ এক্সাম হোৱা আজি কিমান দিন উকলি গ'ল, ৰিজাল্ট কেতিয়া দিয়াৰ কথা আছিল, আজিলৈ ৰিজাল্ট ওলোৱাই নাই। গতিকে সেই সন্দৰ্ভত মানে বহুতে মোক মেছেজ কৰি আছিল, মোৰ ইনষ্টাগ্ৰাম যিটো লিংক আছে তাত, যে ৰিজাল্ট কেতিয়া দিব। বহুতে ভাবিছে যে ৰিজাল্ট নিদিয়াই নেকি, তেনেকুৱা কৈ আছে, কাৰণ টেণ্টেটিভ ডেট আছিল 26 নৱেম্বৰ তাৰিখ। গতিকে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মানে ক'ব বিচাৰিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটি কি কৰি আছে সেই সন্দৰ্ভত মানে কোনো একো খবৰ পোৱা নাই, কোনেও খবৰ পোৱা নাই। গতিকে ইমান দিন বা কিয় হৈ আছে তাকো ক'ব নোৱাৰোঁ। গতিকে আৰু বা ৰিজাল্ট দিওঁতে কিমান দিন হয় তাকেহে ভাবি আছোঁ। গতিকে প্ৰায় আজি ক'ব গ'লে 21 নৱেম্বৰত হৈছিল এক্সাম, এইফালে 10 দিন আৰু এইফালে আজি হৈছে 10 তাৰিখ, 20 দিন মানে উকলি গ'ল। গতিকে আজিলৈ আমি ৰিজাল্ট নাপালোঁ। আচলতে ৰিজাল্ট দি দিব লাগিছিল, কিয় ইমান পলম কৰি আছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে। এনেধৰণে ইউনিভাৰ্চিটিয়ে মানে ৰেছপনচিবিলিটিবোৰ ভালকৈ ল'লে ভাল লাগে আৰু। বহুত ষ্টুডেণ্টে বাট চাই আছে, বহুতে ৱেইট কৰি আছে, ৱেইট কৰি কৰি ভাগৰি পৰিছে। গতিকে এতিয়ালৈ ৰিজাল্ট আমি পোৱা নাই আৰু আমিও একেটাই কথা ইউটিউবত কৈ কৈ মানে ভাগৰি পৰিছোঁ। এতিয়া হ'লেও বহুতে সুধি থাকে, মেছেজ দি থাকে যে কেতিয়া দিব কেতিয়া দিব, সেয়েহে এই ভিডিঅ'টো বনালোঁ। যদিও ৰিপিটেটিভ ভিডিঅ' হ'লেও মানে বনাবলৈ বাধ্য হৈছোঁ আৰু, যে ৰিজাল্ট কেতিয়া দিয়ে ময়ো ক'ব নোৱাৰোঁ। গতিকে এইটো উইকত দিয়াৰ কথা আছিল, কিন্তু আজি হৈছে ফ্ৰাইডে, গতিকে কাইলৈ হৈছে ছেটাৰডে, গতিকে সম্ভাৱনা খুব ক্ষীণ দেখা পাই আছোঁ। হ'লেও দি দিব লাগিছিল তেওঁলোকে ৰিজাল্ট, চাওঁচোন কেতিয়ালৈ দিয়ে, আপোনালোকেও চাই থাকক, উপায় নাই আৰু। গতিকে আজিলৈ ইমানেই আছিল, ধন্যবাদ।